এতিয়া মই আজি আহিছোঁ ইঞ্জামুল ভাইৰ লগত। ইঞ্জামুল ভাই দেখাব ৱালপেপাৰ কেনেকৈ লগায়, এই গোটেইটো লগোৱা হৈ গ'ল অলৰেডি, তাৰমানে কেনেকৈ কেনেকৈ লগাইছে এইটো দেখাই দিব। ইঞ্জামুল ভাই কৈ দিয়াচোন কিবা। এইটো হ'ল জেনেৰেল পেপাৰ, আউটাৰ পেপাৰ আছে কাষ্টমাইজ বুলি কয়, বা 3D, 4D, 5D বুলি কয়। এইটো জেনেৰেল পেপাৰ, এইটোৰ লগতে AC থাকে, এইটো জইণ্টটো তাৰ মিশ্ৰণ কাটি পেলাই আহে। আৰু যোনটো 3D পেপাৰ থাকে এইটো জইণ্টটো নিজে কাটিব লাগে। এইটো লগতে ইজি আছে, কিন্তু অলপ মেহনত আছে, মানে জইণ্টটো প্ৰপাৰলি হ'লে জইণ্টটো লাগে, এটা আপুনি চাই ল'ব পাৰে, মানে এইটো আঠাটো বনাব। আৰু এই চাব পাৰি নৰ্মেল পানী হয়, নৰ্মেল পানীটো আপোনাৰ এইটো আঠা মিক্স কৰিব। এইটো মিক্স কৰিলে মানে আঠাটো হৈ যাব ন? এইটো অৰ্ডাৰ দিলে চব তোমালোকে লৈ আহা নেকি? পুরো ডিজাইনটা মিলাব হবো না, এডজাস্ট করে মিলাব লাগবে। ডিজাইন আছে, ডিজাইনকে বলব, নাহলে দেখাত বেয়া লাগিব। ডিজাইন নিমিলে বেয়া লাগিব। যেনেকে পুরো লগাই দিব, তে আপনি ধরব নিব জয়েন্ট কত আছে, একদম ধরব নিব কত জয়েন্ট আছে। ভালকে যদি আপনি বহুত মাথা মারি চালেহে গম পাব, নাহলে গম নাপাব। যোনে লগাইছে গম পাব, নে নতুন মানুহ গম নাপায় জয়েন্ট কত আছে, লগোৱাৰ পিছত সেম তেনেকুৱা হৈ যাব। কামটো ক'ৰ পৰা আহিছা তুমি? পাতিটো যে মাৰি আছা, এইটো কিহৰ কাৰণে মাৰি আছা? পুৰা প্লেইন হ'লে মানে বস্তু ফিনিচিং ধুনীয়া হ'ব। পেপাৰটো যে এইফালে ছাইডত খালী আছে, তুমি ছাইডৰ পৰা লগাব লাগিছিলে, মাজৰ পৰা যে লগাইছে, ইয়াৰ কিবা কাৰণ আছে নেকি? বাৰু মই বস্তুটো বুজা নাই কেনেকৈ ৱেষ্ট হ'ব, এতিয়া মানে লগোৱাৰ পিছতে মই গম পাম। এনেকুৱা মানে নতুন মানুহে যে নিজে ঘৰত লগাম বুলি ভাবে, নিজে লগাব পাৰিবনে? নোৱাৰিব, একদম জোনকেইটা ধৰা যাব আৰু বাবল সোমাই থাকিব ন? বাবল সোমাই থাকিব,
এইটো কাম কৰিবলৈতো কমচে কম শিকিব লাগিব, নিশিকাটো নিশিকাকেতো কেতিয়াও নহয় না, নিজে কৰিব লাগিব। অকল টেকনিকেল লৈ লাভ নাই, নিজে প্ৰেক্টিকেল কৰিলেহে আহিব। মানে কোনোবাই উস্তাদি কৰিলে মানে লছ হ'ব। এতিয়া হাতিয়াৰটো ল'লা, এইটো দিবলৈ কি কৰিবা? লাইনৰ বৰ্ড এটা আছে না, মালটো যে বৰ্তমান লগাইছা একদম পুৰা সহজত বহি গৈছে, সবতছে কঠিন কোন জেগাত লগাবলৈ? তাত প্ৰব্লেম বেছি, তাত মানে মিলাব লাগে বহুত ন, আৰু এনেকুৱা ভীম চিম থাকিলে এইটো মিলাবলৈ প্ৰব্লেম নহয়। মানে বেছি কষ্ট কোনটোত হয় মিলাওঁতে? ৱাৰিং থাকিলে ওপৰত যিটো মানে ৱাৰিং কেচিং যায় থাকিলে মানে দেখাতে সহজ, যোনে কৰে মানে গম পায়। দেখাত যিমান সহজ সিমান সহজো নহয়, কষ্ট আছে বাৰু। মালটো লগোৱাৰ পিছত পানী চানি পৰিলে কিবা লেতেৰা পৰিলে উঠিবনে? পানী পৰিলে বেয়া হ'ব নেকি? ৱাটাৰপ্ৰুফ কিন্তু ওপৰ দি পৰিলেতো একো নহয়, ৱাটাৰপ্ৰুফ ওপৰ দি পৰিলেতো ৱাটাৰপ্ৰুফ লেতেৰা পৰিলে মুচিলে গুচি যাব না? ক্লাছ না।